যাদুকুৰী নাৰিকলৰ গছ। লখনপুৰ নামৰ এখন গাঁৱত শ্যামু নামৰ নাৰিকল পানী বেচা এজন বেপাৰী আছিল। শ্যামুৱে সদায় পূজা কৰাৰ পাছত নিজৰ মা দেউতাক সেৱা কৰিছিল। শ্যামুৰ ঘৰৰ কাষতে হৰিয়া নামৰ এজন আইচক্ৰীম বেপাৰীয়ে বাস কৰিছিল। সি সদায় শ্যামুৱে নাৰিকল পানী বেচা কথাটোত হাঁহিছিল। শ্যামুৱে সদায় কামলৈ যোৱাৰ আগতে মা দেউতাৰ পৰা আশীৰ্বাদ লৈছিল। যোৱা বোপাই, ঈশ্বৰে তোমাক সুখী ৰাখিব। হৰিয়া আৰু শ্যামু নিজৰ নিজৰ কামত ওলাই যায়। এদিন এটা বুঢ়া ভিক্ষাৰী হৰিয়াৰ ওচৰলৈ আহে। বোপাই, কিবা এটা খাবলৈ দিয়া, গুচি যা, ক'ৰ পৰা যে আহে এইবোৰ। হৰিয়াই দেখে যে শ্যামুৰ দোকানখনত সদায় গ্ৰাহকৰ ভিৰ লাগি থাকে। তাৰ পাছত শ্যামুৱে নিজৰ দোকানখন লৈ নতুন ৰাস্তাৰ ফালে যায়। আহা ভাইটি ভণ্টি, ফ্ৰেছ নাৰিকলৰ পানী খোৱা। আমাক দুটা নাৰিকলৰ পানী দিয়া। এইটো লওক। থেংক ইউ দাদা। তাৰ পাছত আৰু বহু মানুহ শ্যামুৰ দোকানত নাৰিকল পানী খাবলৈ আহে আৰু শ্যামুৱে সকলোকে নাৰিকল পানী খুৱায়। নতুন ৰাস্তাটোত শ্যামুৰ বহুত ভাল বিক্ৰী হয়। বাচি থকা নাৰিকলবোৰ লৈ সি কাষৰ গাঁওখন পালেগৈ, য'ত তাৰ গোটেই নাৰিকলবোৰ বিক্ৰী হৈ যায়। তাৰ পাছত শ্যামুৱে আহাৰ খাবলৈ এডাল গছৰ তলত বহিল। শ্যামুৱে দেখে যে ৰাস্তাত এটা ভিক্ষাৰী বহি আছে। ভিক্ষাৰীটোৱে মানুহবোৰৰ পৰা কিবা এটা খাবলৈ বিচাৰি আছিল। শ্যামুৱে ভিক্ষাৰীটোৰ ওচৰলৈ গ'ল আৰু নিজৰ খাদ্যবোৰ তাক দি থৈ আহিলে। শ্যামুৰ দয়াশীলতা দেখি ভিক্ষাৰীটো আচৰিত হৈ যায়। যেতিয়াই শ্যামু নিজৰ ঘৰৰ ফালে গৈ থাকে, তেতিয়াই ৰাস্তাত সিদ্ধ বাবাই তাৰ পৰীক্ষা ল'লে। আজি মই শ্যামুৰ পৰীক্ষা ল'ম, তাৰ পৰা মই আজি পানী বিচাৰিম, চাওঁ সি পানী দিয়ে নে নিদিয়ে বা। সিদ্ধ বাবাই এজন ভিক্ষাৰীৰ ৰূপ ধাৰণ কৰি শ্যামুৰ ওচৰলৈ গৈ পানী বিচাৰিলে। শ্যামুৱে একো চিন্তা নকৰাকৈ সেই ভিক্ষাৰীটোক পানী দি দিলে। আৰু খাওক। শ্যামুৱে ভিক্ষাৰীটোক পানী খুৱাই নিজৰ ঘৰৰ ফালে আগবাঢ়িলে। ৰাস্তাত সি দেখিলে যে এজন বুঢ়া মানুহ ৰাস্তাত শুই আছে আৰু ঠাণ্ডাতে কঁপি আছে। শ্যামুৱে ভাবিলে, কিয়নো মই মোৰ এই গামোচাখন বুঢ়া মানুহটোক দি দিওঁ। শ্যামুৱে সেই ঠাণ্ডাত কঁপি থকা মানুহজনক নিজৰ গামোচাখন জাপি দিয়ে। এতিয়া ঠিক আছে। সন্ধিয়া শ্যামু নিজৰ ঘৰ পায় আৰু নিজৰ পত্নীক চব্জি আনি দিয়ে। তাৰপিছত সি নিজৰ মাক দেউতাকৰ ওচৰত বহি গোটেই দিনটোৰ কথা কয়। আৰে মা, আজি সকলোবোৰ নাৰিকল বেচিলোঁ। শ্যামুৰ সুখী পৰিয়াল দেখি হৰিয়া বহুত জ্বলে। এইটো শ্যামুৱে সদায় নাৰিকল পানীহে বেচে, তেওঁ ইয়াৰ ইমান ভাল উপাৰ্জন হৈ যায়। ইয়াৰতো কিবা এটা কৰিব লাগিব। আজি ৰাতি ইয়াৰ ঠেলাখন আৰু নাৰিকলবোৰ গোটেই সোবা চুৰ কৰি আনিম, তাৰপিছত চাম ইয়াৰ পৰিয়ালে কেনেকৈ সুখত থাকে। ৰাতি সকলোবোৰ শোৱাৰ পাছত হৰিয়া শ্যামুৰ ঘৰলৈ মনে মনে আহে আৰু আহি সকলোবোৰ নাৰিকল ঠেলাখনৰ ওপৰত উঠাই মনে মনে চুৰ কৰি নিয়ে। ৰাতিপুৱা যেতিয়া শ্যামু নিজৰ ঘৰৰ বাহিৰলৈ আহে, তেতিয়া সি দেখে যে ঠেলাখন আৰু নাৰিকল দুয়োটা নাইকিয়া হৈ গৈছে। এইটো দেখি শ্যামু বহুত দুখী হৈ যায় আৰু ভাবে, আৰে মই এতিয়া নিজৰ পৰিয়ালটো কেনেকৈ চলাম, নাৰিকল পানীৰেতো মই উপাৰ্জন কৰোঁ আৰু পৰিয়ালক খুৱাওঁ। শ্যামুৰ পত্নীয়ে তাক সোধে, আপুনি ইমান দুখী কিয়? নাৰিকল আৰু ঠেলা দুয়োটাই চুৰ হৈ গ'ল, এতিয়া মই কি কৰিম, মই একোৱে ভাবি পোৱা নাই। শ্যামুৱে সহায় বিচাৰিবলৈ সিদ্ধ বাবাৰ ওচৰলৈ যায়। এইবোৰ দেখি হৰিয়াই হাঁহে আৰু যেতিয়া তাৰ চকু তাৰ আইচক্ৰীমৰ দোকানখনৰ ওপৰত পৰে, তেতিয়া সি আচৰিত হৈ যায়। হৰিয়াৰ আইচক্ৰীমৰ দোকানখন এটা সৰু খেলা বস্তু হৈ যায়। আৰে এইবোৰ কি হৈ গ'ল? শ্যামু সিদ্ধ বাবাৰ ওচৰ পায়গৈ।
প্ৰণাম বাবা, সুখী থাকা পুত্ৰ। তুমি ইমান দুখী যেন কিয় লাগিছা? আৰে বাবা, এতিয়া আপোনাক কি ক'ম, মোৰ নাৰিকল আৰু ঠেলা দুইখনেই চুৰ হৈ গ'ল। মই এতিয়া ভাবি পোৱা নাই মোৰ পৰিয়ালটোক মই এতিয়া কেনেকৈ চম্ভালিম। মোৰ ঠাইত কোনো একো পইচাও নাই। তুমি ঘৰলৈ যোৱা, ঈশ্বৰে তোমাক সহায় কৰিব। শ্যামু যেতিয়া নিজৰ ঘৰৰ ফালে উভতি গৈ আছিল, আৰু তেতিয়াই সিদ্ধ বাবাই এজন নাৰিকলৰ পুলি বেচা মানুহৰ ৰূপ ধৰি বহি যায়। আহক দাদা, আহক, নাৰিকলৰ পুলি কিনক। এই পুলিটো এক ৰাতিৰ ভিতৰতে ডাঙৰ হৈ যায়। শ্যামুৱে কিবা এটা ভাবে আৰু কয়, কিন্তু মোৰ ঠাইত তোমাক দিবলৈ একো নাই। কোনো কথা নাই, তুমি এটা পুলি ফ্ৰীত লৈ যাব পাৰা। মই দেখিছোঁ তুমি এটা বৰ ভাল মানুহ। শ্যামুৱে এডাল নাৰিকলৰ পুলি লয় আৰু ঘৰলৈ যায়গৈ। তাৰ পাছত সিদ্ধ বাবা তাৰ পৰা অদৃশ্য হৈ যায়। আৰে, এই নাৰিকলৰ পুলিটো দেখোন বৰ ধুনীয়া লাগে। ৰাতিপুৱা যেতিয়া শ্যামু ঘৰৰ বাহিৰলৈ আহে, তেতিয়া সি দেখে যে নাৰিকলৰ পুলিটোৱে এডাল ডাঙৰ গছৰ ৰূপ লৈছে আৰু তাত বহুতবোৰ নাৰিকল লাগি আছে। এইটো দেখি শ্যামু বহুত আনন্দিত হয়। আৰে চোৱাচোন, আৰে এইডাল গছচোন একে ৰাতিতে ডাঙৰ হৈ গ'ল। শ্যামু আৰু তাৰ পত্নীয়ে গছডালৰ সন্মুখত হাত জোৰ কৰে। শ্যামুৱে গছডালৰ পৰা নাৰিকল পাৰে। গছডালত তৎক্ষণাত পুনৰ নাৰিকল গজি যায়। শ্যামুৱে পুনৰ নতুন ৰাস্তাটোত টেবুল এখন পাৰি নাৰিকল পানী বেচিবলৈ ল'লে। তাৰ বিক্ৰী পুনৰ আৰম্ভ হৈ যায়। শ্যামুৰ ওচৰত গ্ৰাহকৰ ভিৰ লাগিবলৈ ধৰিলে। শ্যামুৱে ভাবিলে, কিয়নো মই সেই সিদ্ধ বাবাক আৰু নাৰিকল পুলি বেচা মানুহজনক ধন্যবাদ কৈ থৈ আহোঁ। সন্ধিয়া শ্যামুৱে সিদ্ধ বাবাক বিচাৰি গ'ল। সি দেখিলে যে সিদ্ধ বাবা তাত অন্তৰ্ধান হ'ল। তাৰ পাছত সি সেই পুলি বেচা মানুহজনক বিচাৰি গ'ল, কিন্তু পুলি বেচা মানুহজনো অন্তৰ্ধান হৈছিল। শ্যামুৱে শাক পাচলি লৈ নিজৰ ঘৰলৈ গুচি আহে। কিছুদিনৰ পাছত শ্যামু ধনী হৈ যায়। সি এটা ডাঙৰ ঘৰ বনাই লয় আৰু লগতে এখন গাড়ীও কিনি লয়। মোৰ এখন বৃদ্ধাশ্ৰমো খুলি ল'লে, য'ত সি দুখীয়া মানুহবোৰক কম্বল আৰু খাদ্যৰ যোগান ধৰে। বন্ধুসকল, যদি আপোনালোকে এই সাধুটো ভাল পাইছে, তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।